কর্নারে স্বাগতম জানাইছো। আশা কৰিছো আপোনালোক সকলো বহুত ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই পট পেইণ্টিং। আপোনালোকে ভিডিওটো একদম শেষলৈকে চাব আৰু যদি ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব এইটো সব পটটো। আৰু এই পটটো মই পাইছোঁ এইটো যিকোনো চাকি তাকি যিবিলাক বেচে সেইবিলাক দোকানতে পোৱা যাব। এইটো সব কি সৰু আৰু টিকলা অকণমানি মৰা মৰা নহয় জানো। ঠিক আছে ফ্ৰেণ্ডছ, এতিয়া বলক চাওঁ আজি মই কি বনাম। এতিয়া চাওক ফ্ৰেণ্ডছ, প্ৰথমতে মই লৈছোঁ হোৱাইট এক্ৰেলিক ফেব্ৰিকৰ কালাৰ আৰু এই কালাৰটোৰ সহায়ত মই এটা বেছকোট কৰি লৈছোঁ। বেছকোটটো শুকোৱাৰ পিছত মই ইয়াতে কৰিছোঁ ক্ৰিমছন কালাৰ আৰু এই গোটেইখিনি ধুনীয়াকৈ মই শুকাবলৈ দিছোঁ ভালকৈ। আৰু কালাৰখিনি শুকোৱাৰ পিছত মই ইয়াতে কৰিছোঁ পাটৰ ডিজাইন আৰু এইখিনিত মই ইউজ কৰিছোঁ গোল্ডেন স্পাৰ্কলিং যিটো কালাৰ হয় সেই কালাৰটো ইউজ কৰিছোঁ। ইয়াতে মই এডাল লৈছোঁ ফ্লেট ব্ৰাছ। এতিয়া মই অকণমান ডিটেইল কৰিবৰ কাৰণে ইয়াত মই ব্যৱহাৰ কৰিছোঁ ব্লেক কালাৰ, এডাল জিৰ' নাম্বাৰ ব্ৰাছ লৈছোঁ আৰু এই পাটখিনি মই আউটলাইন কৰিছোঁ এডাল আউটলাইনাৰেদি, য়েল্ল' কালাৰ আউটলাইনাৰ। এইখিনি চাওক এই ধৰণে কৰি দিছোঁ আৰু এতিয়া অলপ ডিটেইল হৈছে, ধুনীয়া লাগিছে দেখিবলৈ। এইদৰে এইখিনি কৰি হৈ যোৱাৰ পিছত শুকাবলৈ দিব লাগিব আৰু শুকোৱাৰ পিছত আৰু কাম বাকী আছে। এতিয়া চাওঁ আহক মই দুই নম্বৰ পটটোত কি কৰিলোঁ। ইয়াতো মই প্ৰথমতে এটা বেছ কালাৰ কৰি ল'লোঁ হোৱাইট কালাৰ আৰু তাত মই প্ৰথমতে লগাই দিছোঁ মিৰৰ, সৰু সৰু যিবিলাক গ্লাছ পায় এইবিলাক। আৰু তাৰপিছত মই ব্লেক কালাৰ সহায়ত এনেকৈ ৱাৰ্লি পেইণ্টিং বনাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে মই দেখুৱাইছোঁ সৰু সৰুকৈ ফিগাৰবিলাক দেখুৱাইছোঁ আৰু বোথ মেল আৰু ফিমেল দুয়োটা ফিগাৰ মই বনাবলৈ চেষ্টা কৰিছোঁ। এইখিনিতে মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ এটা উৎসৱৰ পৰিৱেশ। এয়া চাওক এটা ঢোল বজাই থকা নিচিনাকৈ মই দেখুৱাইছোঁ আৰু কিছুমান যিখিনি মতা মানুহ আছে সেইখিনিয়ে ঢোল বজাই আছে আৰু যিখিনি মাইকী মানুহ আছে সেইখিনিয়ে নাচি আছে আনন্দত উলাহত, যিহেতু এতিয়া ফেষ্টিভ ছিজন হয়। এই হোৱাইট কালাৰটো মই এই ধৰণে ৰাখি দিম আৰু ইয়াতে মই দুটা কোট কৰিছোঁ হোৱাইট কালাৰ আৰু যিটো আগৰ পট আছিলে ৰেড কালাৰটোত সেইটোত এটা বেছ কোট কৰি লৈছিলোঁ। আৰু এই বেছ কোট যিটো হোৱাইটৰ কোট হয় নহয় এই কালাৰটো কৰাটো বহুতেই দৰকাৰ। আমি যদি সেই বেছ কোট এটা কৰি নলওঁ তেতিয়াহ'লে এই ওপৰৰ মানে পিছত এই ব্ৰাইটনেছটো নাপাম আমি কালাৰত আৰু যিমানে দিন পাৰ হৈ যাব এই কালাৰটো ফেড হৈ যাব। সেইকাৰণে এটা বেছ কোট কৰি লোৱাটো বহুতেই দৰকাৰী। এতিয়া চাওকচোন মই ইয়াত অকণমান অকণমানকৈ এই ধৰণে কিবা গছৰ ডাল এনেকুৱা নিচিনাকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এইটো মই যি পেইণ্টিংটো কৰি আছোঁ ইয়াকে কোৱা হয় ৱাৰ্লি পেইণ্টিং। এইটো এটা ট্ৰাইবেল আৰ্ট হয় আৰু এই পেইণ্টিংটোৰ মানে প্ৰথম আৰম্ভ কৰিছিলে ৱাৰ্লি নামৰ এটা ট্ৰাইবে আৰু তেওঁলোকে দৈনন্দিন যিখিনি জীৱনত কৰি থকা কাম সেইখিনিকে ৰিপ্ৰেজেণ্ট কৰে দেখুৱাই আৰু তেওঁলোকে ছবিৰ সহায়ত এইবিলাক আঁকে আৰু সেইখিনিকে সেই পেইণ্টিংখিনিকে কোৱা হয় ৱাৰ্লি পেইণ্টিং। তেওঁলোকে কিন্তু আগৰ দিনত এই আমি এতিয়া যেনেকৈ ব্যৱহাৰ কৰি আছোঁ এক্ৰেলিক কালাৰ ফেব্ৰিক কালাৰ সেইবিলাক ব্যৱহাৰ কৰা নাছিলে। তেওঁলোকে চাউলৰ গুড়া কৰি পেলাই চাউল গুড়ি কৰি পেলাই মানে পেষ্ট বনাইছিলে আৰু তাতে পানীৰ লগত মিক্স কৰি এনেকুৱা কালাৰ তৈয়াৰ কৰি পেলাই সেই কালাৰৰ সহায়ত ৱালবিলাকত বনাইছিলে। এতিয়া চাওক ফ্ৰেণ্ডছ, কালাৰখিনি শুকোৱাৰ পিছত মই ইয়াত কৰিছোঁ বাৰ্ণিছৰ এটা কোট আৰু এইটো যিটো আমি কাঠত কৰোঁ সেইটো বাৰ্ণিছেই কৰিছোঁ। আৰু বাৰ্ণিছখিনি কৰি হৈ যোৱাৰ পিছত এইটো ভালদৰে শুকাবলৈ দিব লাগিব। আৰু এই যিটো বগা পট হয় সেই তাতে মই কৰিছোঁ জেক পজ, কিন্তু এইখিনি কৰোঁতে মই এটা ভুল কৰি দিলোঁ। মই পাহৰি পেলাই প্ৰথমতে কৰি দিলোঁ আগত কৰি থকা বাৰ্ণিছটো আৰু সেইকাৰণে আপোনালোকে দেখিছে চাগে ইয়াত অলপমান য়েল্ল' নিচিনা হৈ আছে। যেতিয়া আমি বগা কালাৰ কৰোঁ, বগা ধৰণৰ বেছ থাকে, তেতিয়া আমি এই কাঠত কৰা বাৰ্ণিছটো কৰিলে কিন্তু নহ'ব, তেতিয়া এটা ৰং ধৰা নিচিনা হৈ যাব। সেইটো কাৰণে আমি বেলেগ বাৰ্ণিছ ব্যৱহাৰ কৰিব লাগিব। ঠিক আছে ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাব আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আপুনি যদি প্ৰথমবাৰ চাই আছে মোৰ ভিডিঅ' তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। সকলোৱে ভালে থাকক, সুস্থ থাকক আৰু সকলোলৈকে দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা থাকিলে। নমস্কাৰ।